Excelcare Hospital. How may I help you? কি নাম আপনার? Sharma. আমি ৰিপৰ্টবোৰ চালোঁ তেখেতৰ ইস্কেমিক ষ্ট্ৰ'ক হৈছে আচলতে ষ্ট্ৰ'ক হোৱা 85% মানুহৰে আৰ্টাৰী ব্লকেজৰ কাৰণে ইস্কেমিক ষ্ট্ৰ'কেই হয় আৰু এই আৰ্টাৰী ব্লকেজটো আঁতৰাবলৈ আমি পেচেণ্টক থ্ৰম্বলাইজ কৰিব লাগিব আপুনি কনচেণ্ট ফৰ্মখনত চাইন কৰি দিলে আমি প্ৰচেছটো আৰম্ভ কৰিব পাৰোঁ এতিয়া কেনেকুৱা পাইছে ডোণ্ট ৱৰি হি ইজ ষ্টেবল নাও তুমি ফাষ্ট মেথড ইউজ কৰিছিলা ঘৰতে হয় মই এঞ্জেল ইনিচিয়েটিভৰ ফাৰ্ষ্ট মেথডৰ বিষয়ে আগৰ পৰাই জানিছিলোঁ ষ্ট্ৰ'ক হোৱাৰ 4.5 ঘণ্টাৰ ভিতৰত যদি আমি টিপিএ ইনজেকশ্যনটো দিব পাৰোঁ তেতিয়াহ'লে পেচেণ্ট ষ্টেবল হোৱাত কোনো বাধা নাথাকে আপুনিও যদি অলপ খবৰ ৰাখে তেন্তে ফাষ্ট মেথডৰ জৰিয়তে ষ্ট্ৰ'ক হোৱাটো ধৰিব পাৰিব FAST ফাষ্ট ফেচ আৰ্মছ স্পীচ এণ্ড টি টাইম ফেচ যদিহে তেওঁৰ মুখত জঠৰতা আহে বা মুখ বেকা হৈ পৰে আৰ্মছ যদিহে তেওঁ দুয়োখন হাত সমভাৱে ওপৰলৈ তুলি ধৰিব পৰা নাই স্পীচ যদিহে তেওঁ স্পষ্টভাৱে কথা ক'ব পৰা নাই টাইম ষ্ট্ৰ'ক হোৱাৰ কিমান সময়ৰ ভিতৰত তেওঁক ট্ৰিটমেণ্ট দিব পৰা গৈছে ষ্ট্ৰ'ক হোৱাৰ প্ৰায় 4.5 ঘণ্টাৰ ভিতৰত যদি আমি টিপিএৰ ইনজেকশ্যন ৰোগীজনক দিব পাৰোঁ তেনেহ'লে তেওঁক সম্পূৰ্ণৰূপে সুস্থ কৰি তুলিব পাৰোঁ এবাৰ ষ্টেবিলাইজড হোৱাৰ পাছত তেওঁক ৰিহেবিলিটেশ্যন ট্ৰিটমেণ্ট দিয়া হয় যেনে ফিজিঅ'থেৰাপি yoga ইত্যাদি I will always be indebted to them for treating and saving my father. Let's go. আজিকালি ষ্ট্ৰ'ক আদিৰ বিষয়ে জনাটো খুবেই প্ৰয়োজনীয় কেতিয়াই কাৰ কামত আহি যায় একো ক'ব নোৱাৰি Call 71400101 for Excelcare Stroke Clinic.